বহুত ধুনীয়া ধুনীয়া গান গায় তেখেতে, হয় নে নহয়? অঁ, তেখেতৰ গানত নাচিব লাগিব, কিন্তু এতিয়া মোৰ মাতটো শুনিলে তেখেতেতো মোক কি কয় ঠিকেই নাই, সে এজনী ক'ৰ পৰা আহিলে গান গাবলৈ বোলে। মোৰ মামনি পাখৰৈ হাবিতে, মোৰ মামনি পাখৰৈ সদায় যাব পাৰো মই, মোৰ মামনি পাখৰৈ যদি দিয়া মৰমত, যদি দিয়া মৰমত, মোৰ মামনি পাখৰৈ ইকৰাণী হাবিতে, মোৰ মামনি পাখৰৈ সদায় যাব পাৰো মই, মোৰ মামনি পাখৰৈ যদি দিয়া মৰমত, যদি দিয়া মৰমত। তই গাখীৰৰ গোৱালে নকয় সঁচা কথা, গাখীৰত পানী দিওঁ বুলি, তই গাখীৰৰ গোৱালে নকয় সঁচা কথা, গাখীৰত পানী দিওঁ বুলি। ঐ আমাৰ ধৰ্মদায় নহচয় সঁচা কথা, দুজনীকে ভালে পাওঁ বুলি এটাল থুকু, বিয়া হ'লে নিনিওতো, বিয়া হ'লে নিনিওতো, সমনি আই জোকাব, সমনি আই জোকাব। গাভৰু ছোৱালীয়ে যদি হাত দাঙিছে কি কৰো বাৰু এতিয়া, মই বেছিৰে বৰবাদ কৰি দিলে, ইয়াতে যদি কেবি ধাচে তেতিয়াহ'লে ৰাতিলে দীঘলীয়া মেছেজ আহিয়ে যাব আৰু। যি নহওক, মই এইবিলাক ধেমালিহে কৰিছো দেই, মোৰ আকৌ দুটা হাজবেণ্ড চাওক, এটা ৰিল লাইফত এটা ৰিয়েল লাইফত, তথাপিও কিন্তু অহংকাৰ নাই দেখিছে, দুটা দুটা কেনেকৈ মেইনটেইন কৰিছো চাওকচোন, এটা চিৰিয়েলত এটা ঘৰত, হয় নহয়? অহংকাৰ নাই, অহংকাৰ নাই, এইবিলাক ধেমালি, আপোনালোকে আকৌ সেইটো এপ্লাই নকৰিব দেই, কোনোবা যদি মনে মনে ভাবি আছে। যি নহওক, সঁচাকৈ ভাল লাগিছে, আৰু আপোনালোকৰ এই উৎসাহখিনি দেখি আচলতে বেছি ভাল লাগিছে, সদায় এনেকেই থাকক। আমি যেতিয়া এনেকৈ কোনোবা জেগাত অনুষ্ঠান কৰিবলৈ যাওঁ তেতিয়া মানুহৰ যি উৎসাহটো দেখা পাওঁ, তেতিয়া Thank you.
I'm gonna be here.